হয়, মই বর্তমান উপস্থিত আছো শিবসাগরৰ ঐতিহাসিক ৰংঘৰৰ বাকৰিত। আৰু এই ৰংঘৰৰ বাকৰি আজি পহিলা মাঘৰ দিনটোত উদুলি মুদুলি হৈ পৰিছে, কাৰণ আজি টাই আহোম যুৱ পৰিষদৰ উদ্যোগত চতুৰ্দশ ৰংপুৰ মেলা অনুষ্ঠিত কৰা হৈছে। মই পোনে পোনে ইয়াত তিৱা নৃত্য পৰিৱেশন কৰিছে, সেই নৃত্যৰ মাজলৈ লৈ গৈছোঁ। ইতিমধ্যে আমাৰ ৰংপুৰ মেলা আনুষ্ঠানিকভাৱে আৰম্ভ হৈ গৈছে। আপোনালোকে দেখিছে তিৱা সাংস্কৃতিক দল, মিচিং সাংস্কৃতিক দলে ইতিমধ্যে অনুষ্ঠান পৰিৱেশন কৰিছে, আৰু অসমৰ বহুকেইটা জনগোষ্ঠীয় সাংস্কৃতিক দলে আজি ইয়াত নৃত্য পৰিৱেশন কৰিব। আৰু আইনী বাধ্যবাধকতা আঁতৰাই বহুদিনৰ মূৰত পুনৰ আনুষ্ঠানিকভাৱে মহযুঁজ আয়োজন কৰা হৈছে। যথেষ্ট সংখ্যক মহে ইতিমধ্যে যোগদান নিশ্চিত কৰিছে, আৰু কিছু সময়ৰ পিছতেই আমি 10 বজাৰ পৰা মহযুঁজ প্ৰতিযোগিতা আৰম্ভ কৰিম। হয়, এয়া সুন্দৰ মিচিং জনগোষ্ঠীয় নৃত্য ইয়াত পৰিৱেশন কৰি আছে এই ৰংঘৰৰ বাকৰিত। এইবাৰ চতুৰ্দশ ৰংপুৰ মেলা অনুষ্ঠিত কৰিছে টাই আহোম যুৱ পৰিষদৰ উদ্যোগত। Hey!
শিবসাগরের ঐতিহাসিক রংঘৰ বাকৰিত রংপুর মেলা অনুষ্ঠিত করা হৈছে। বিভিন্ন জাতি জনগোষ্ঠীয় নৃত্য গীতে মুখরিত হয়ে পৰিছে রংঘৰৰ বাকৰি।